প্ৰথমতে আপোনালোকে ক্ৰোম ব্ৰাউজাৰত গৈ আপোনালোকে সার্চ কৰিব rcms.assam.gov.in সার্চ কৰিম মই এটা সার্চ কৰিম অল ওয়েট কৰিব এইটো পেজ আহি গ'ল এতিয়া মই ৰেচন কাৰ্ডত ক্লিক কৰিম তাৰপিছত ৰেচন কাৰ্ড ডিটেইলছত ক্লিক কৰিম ক্লিক কৰাৰ লগে লগে পেজটো আহিব ইয়াত মই কি কৰিম কেপচাৰটো দি ভেৰিফাইড ক্লিক কৰি দিম ভেৰিফাইড ক্লিক কৰাৰ লগে লগে ষ্টেটটো ছিলেক্ট কৰা থাকিব ডিষ্ট্ৰিক্টটো দিব ডি এফ এছ অ' ছিলেক্ট কৰি ল'ব তাৰপিছত টি এফ এছ অ' মানে চাব ডিভিজনটো ছিলেক্ট কৰিলোঁ তাৰপিছত আপোনালোকৰ যি মানে যাৰ দোকানত আপোনালোকৰ ৰেচন কাৰ্ড আছে যিটো দোকানত সেইটো মানুহজনৰ নামটো আপোনালোকে ইয়াৰ পৰা চইচ কৰি ল'ব কোনটো হয় আপোনালোকৰ তো মই এনেই দি দিছোঁ আমাৰ নহয় বাৰু তো এনেই দি দিছোঁ যিটো ওচৰত আছে সেইটো দিছোঁ তাৰপিছত আপোনালোকে স্কিম দিব স্কিমটো অলেই কৰিব তাৰপিছত আপোনালোকে কি কৰিব ষ্টেটাছটো ছিলেক্ট কৰিব অল কৰিব তাৰপিছত শ্বৰ্ট থিং ৰেচন কাৰ্ড ক্লিক কৰিব আৰ চি ষ্টাৰ্ট এইটো অলে কৰিব তাৰপিছত এইটো ছিলেক্ট কৰিব ৰিপৰ্ট নেমটো এফ পি এছটো ছিলেক্ট কৰি ল'ব ছিলেক্ট কৰাৰ লগে লগে ইয়াত চাওক আপোনালোকৰ ডিটেইলছ মানে ভিউত ক্লিক কৰিব তাৰপিছত আপোনালোকৰ এনেকুৱা এটা পেজ আহি যাব আপোনালোকে চালে মই যেনেকৈ যেনেকৈ কৰিছোঁ তেনেকৈ কৰিব তাৰপিছত আপোনালোকৰ গোটেইখিনি লিষ্টখিনি গোটেইখিনি চাব পাৰিব তাৰপিছত এইটো আপোনালোকৰ ডাউনলোড কৰিব লাগিব ডাউনলোডটো কেনেকৈ কৰিব মই দেখাই আছোঁ ইয়াত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে পি ডি এফত ক্লিক কৰিব পি ডি এফত ক্লিক কৰাৰ লগে লগে অলপ ৱেইট কৰিব পেজটো আহি গ'ল সেই পেজটোত গৈ আপোনালোকে প্ৰিণ্ট আউট কৰি আকৌ ছেভ কৰি থ'ব পাৰে আশা কৰোঁ মোৰ ভিডিঅ'ৰ গোটেইখিনি কথা বুজি পাইছে মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ